জয় হিন্দ দোস্ত, ফ্ৰম আসাম হোমগাৰ্ড। কি খবৰ আপোনালোকৰ? হ'ব নিশ্চয় ভাল, আৰু মোৰো ভাল, বাৰু মাজতে চলি আছে। থাম্বনেইল দেখি আপোনালোকে নিশ্চয় গম পাইছে, অহা ১৮ ছেপ্টেম্বৰৰ পৰা ধৰ্ণা কাৰ্যসূচী আছে দিল্লীৰ যন্তৰ মন্তৰত। অল ইণ্ডিয়া হোমগাৰ্ডৰ ফালৰ পৰা এখন জাননী আহিছে, আৰু জাননীখনত কি কি লিখা আছে মই সকলোবোৰ আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি বুজাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, কিয়নো ভিডিঅ'টো অলপ লম্বা হ'ব পাৰে। আৰু আমাৰ অল ইণ্ডিয়া হোমগাৰ্ডৰ যিখন আইন সংশোধন হ'বলগীয়া আছিল কিয় নহ'ল, আৰু ধৰ্ণাটো কিহৰ কাৰণে হ'ব, সকলোবোৰ সেই জাননীখনত লিখা আছে। আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু লাইক এটা কৰি দিব, আৰু ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব। যন্তৰ মন্তৰ দিল্লীৰ নেতা সুভাষ চন্দ্ৰ বসু জীয়াই থাকক। এই যন্তৰ মন্তৰ দিল্লী OPL হোমগাৰ্ড ইউনিটি জিন্দাবাদ জিন্দাবাদ। আহক যন্তৰ মন্তৰ দিল্লী OPL কণ্ঠ দিয়ক, আমি সকলোৱে এক। অল ইণ্ডিয়া হোমগাৰ্ড ৱেলফেয়াৰ এছ'চিয়েশ্যন তৰফৰ পৰা এখন পঞ্জীয়নভুক্ত নং 3-3-4-9-8-7 ৰাষ্ট্ৰীয় সভাপতি RS দাহিয়া, তাৰিখ 18 ছেপ্টেম্বৰ 2023, স্থান যন্তৰ মন্তৰ দিল্লী, সময় পুৱা 10 বজাত। এজন হৈছে ৰাষ্ট্ৰীয় সভাপতি এক্স হোমগাৰ্ড RS দেহিয়া। বন্ধুসকল, এতিয়া চাওক এই কথাটো মন কৰিব, অল ইণ্ডিয়া হোমগাৰ্ড ৱেলফেয়াৰ এছ'চিয়েশ্যন ৰাষ্ট্ৰীয় সভাপতি ৰেজিষ্টাৰ নং 3-4-9-8-7 RS দহিয়াৰ নেতৃত্বত হোমগাৰ্ড নগৰ সৈনিকৰ সমস্যাৰ সন্দৰ্ভত এখন সাধাৰণ সভা অনুষ্ঠিত হৈছে। বন্ধুসকল, মাননীয় গৃহমন্ত্ৰী শ্ৰীযুত অমিত শ্বাহে সংসদে 200 বছৰতকৈও অধিক সময় ধৰি গৃহৰক্ষী নগৰ সৈনিক প্ৰতিষ্ঠানত চলি থকা আৰু 6/12/1860 IPC যুক্তৰাজ্যৰ ব্ৰিটিছ চৰকাৰৰ কলা আইন বিলুপ্ত কৰাৰ নিৰ্দেশ গৃহীত কৰিছে। 1860 আৰু ফৌজদাৰী আইন 1898 আৰু তাৰিখ 6/12/1860 IPC 1860-45 নং আৰু আৰক্ষী আইন IPC 1861 আৰু 1862 IPC 1860-45 ধাৰা 21 গৃহ প্ৰতিৰক্ষা বাহিনী গৃহৰক্ষী পৌৰসেনা গ্ৰহৰ পৰা জনসেৱক প্ৰতিৰক্ষা বাহিনী প্ৰতিষ্ঠান এই আইনখন মাননীয় গৃহমন্ত্ৰী শ্ৰীযুত অমিত শ্বাহে যোৱা 11/8/2023 এক আদেশত গৃহীত কৰিছিল। এই আইনখনে 6 লাখ জোৱান আৰু মহিলা জোৱানৰ মাজত সুখৰ জোৱাৰ কঢ়িয়াই আনিছিল। এই যুৱকসকল স্বাধীন ভাৰতৰ দাস আছিল। সংঘৰ তৰফৰ পৰা চৰকাৰ আৰু ভাৰতীয় জনতা পাৰ্টীলৈ অশেষ ধন্যবাদ। বন্ধুসকল, মাননীয় প্ৰধানমন্ত্ৰী, সকলো মন্ত্ৰী আৰু ভাৰতীয় জনতা পাৰ্টীলৈ আন্তৰিক শুভেচ্ছা। বন্ধুসকল, ব্ৰিটিছ চৰকাৰৰ কলা আইন, যিবোৰ অইল ইণ্ডিয়া কংগ্ৰেছ পাৰ্টী আৰু ভাৰতৰ অস্থায়ী চৰকাৰে 1946 চনৰ পৰা 1950 চনলৈকে ভাৰতৰ সংবিধানত হোমগাৰ্ড মিউনিচিপাল আৰ্মি হোমগাৰ্ডৰ সংবিধানত ৰূপায়ণ কৰিছিল, আৰু ভাৰতৰ অস্থায়ী চৰকাৰ আৰু সংবিধান আৰু ভাৰতৰ চুক্তি আইনৰ 309 নং অনুচ্ছেদ 1872 চনত ৰাজ্যসভাত গৃহীত হয়। সংবিধান 1947 আৰু 1949 পৰ্যন্ত কাৰ্যকৰী হয়, আৰু 1946-1950লৈকে কলা আইন কাৰ্যকৰী হয়, আৰু অনুগ্ৰহ কৰি সংশোধন কৰক 1908 চনক। ইয়াক গৃহৰক্ষী পৌৰবাহিনীক ভাৰতীয় সংবিধান আৰু মানৱ অধিকাৰ আয়োগৰ অনুচ্ছেদ আৰু ইয়াৰ প্ৰকাশৰ বিষয়ে অৱগত কৰা উচিত। স্বাধীনতা দিয়া হওক। সন্মানীয় শ্ৰী অশ্বিনী উপাধ্যায় অধিবক্তা উচ্চতম ন্যায়ালয়লৈ ধন্যবাদ। যিকোনো বিষয়ৰ পৰা বন্ধুসকল, সন্মানীয় জিলা কমাণ্ডেণ্ট, সন্মানীয় কমাণ্ডেণ্ট, সন্মানীয় মণ্ডল কমাণ্ডেণ্ট, সন্মানীয় SSOR আৰক্ষী বিষয়া, যদি প্ৰশ্ন উত্তৰ পোৱা যায় তেন্তে ডেকা মহিলা জোৱানক ডিচাৰ্জ কৰা হয় আৰু উৎকোচ, দুৰ্নীতি আৰু চৰিত্ৰহীনতা চৰ্চা চলিছে বুলি কোনো অভিযোগ শুনাই নাযায়। লোকসভাৰ দ্বাৰা এই সংগঠনৰ পৰা স্বয়ংসেৱক শব্দটো আঁতৰাই পেলাওক। আবেদন, সকলো হোমগাৰ্ড সংগঠন, সংঘ, হোমগাৰ্ডৰ কমিটি, ইউনিয়ন, কল্যাণ সন্থাই একমঞ্চত একত্ৰিত হ'বলৈ আহ্বান জনাইছে। বন্ধুসকল, এই যুঁজখন মোৰ নহয়, আপোনালোকৰ নহয়, এই যুঁজখন সমগ্ৰ ভাৰত হোমগাৰ্ড জোৱানৰ বাবে। সেয়েহে হোমগাৰ্ডৰ সকলো জোৱান, মহিলা জোৱান, অসামৰিক মহিলা আৰু অৱসৰপ্ৰাপ্ত সেৱা জোৱানলৈ প্ৰাৰ্থনা জনাইছোঁ যে হোমগাৰ্ড জোৱানসকলক দাস, ভাৰতমুক্ত হোমগাৰ্ড জোৱান মুক্ত, সময়, মন, ধন দি কামটো সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰক।
আৰু পাৰিলে আপোনালোকে আৰ এছ দহিয়াৰ চলি থকা এক্স হোমগাৰ্ড চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। সেৱাৰ বাবে বেংক ষ্টেট বেংক অৱ ইণ্ডিয়াৰ পৰা একাউণ্ট নম্বৰ দিছে, এফ চি ক'ড দিছে, আপোনালোকে যদি কোনোবাই সহায় কৰিম বুলি ভাবে সহায় কৰিব পাৰে। ইয়াৰ চাওক, আমাৰ অসমৰ পৰা যাব মেজনী ৰমান আৰু আৰুজন যাব কামাখ্যা দাস, ইয়াৰ নামটো ভুলকৈ আছে বাৰু, মই এইটো যিহেতু লেন্সত মই কৈ দিছোঁতো। আৰু এইজন হৈছে কৰ্ণাটকৰ আৰু এইজন হৈছে ক'ৰবাত উত্তৰ প্ৰদেশ, এনেকৈ দিল্লী, হাৰিয়ানা, ছত্তীশগড় এনেকৈ চব যাব আৰু। আৰু ইতিমধ্যে আপোনালোকে ভিডিঅ'টো যোনে যোনে বৰ্তমানলৈকে মানে এতিয়া মই যি কথা আৰু ইতিমধ্যে আপোনালোকে ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছিলে নিশ্চয় গম পালে জানুৱাৰীখনত কি কি লিখা আছে। মই অল ইণ্ডিয়া হোমগাৰ্ডৰ হৈ কৈছোঁ আৰু সকলোৱে এতিয়া আমি লগে বলে আগবাঢ়ি যাব লাগিব, কিয়নো আমাৰ হাতত এতিয়া সময় খুবেই কম। কাৰণ ইলেকশ্যনৰ আগত যদি আমাৰ একো নহয় তেনেহ'লে আৰু একো নহ'ব। এতিয়া সকলো বহুত কিছুমান আমাৰ গৃহৰক্ষী ভাই বোনেও ভাবি থাকে যে অসম চৰকাৰে আমাক কিবা এটা কৰি দিব, সেইটো নহয়। এইটো মানে অল ইণ্ডিয়া হোমগাৰ্ড হয়, এইটো অল ইণ্ডিয়াত হ'ব লাগিব, অকল আমাৰ অসমত হ'লেই নহ'ব যে আমাৰ অসমৰ গৃহৰক্ষী জোৱানখিনি পাৰ্মানেণ্ট হ'ব, বাহিৰৰ নহ'ব, হ'লে অল ইণ্ডিয়া হোমগাৰ্ডৰ পাৰ্মানেণ্ট হ'ব, এনেকৈ নহয়। গতিকে সকলো আগবাঢ়ি যাব লাগিব, দলে বলে সময় নাই, গতিকে ময়ো চেষ্টা কৰি আছোঁ মই যাবৰ কাৰণে, যদি পাৰোঁ মই নিশ্চয় যাম। আৰু আপোনালোক কোন কোন যাব কমেণ্টত এটা জনাব, আৰু ক'ৰ পৰা চাইছে সেইটো কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব এটা কৰি দিব। তো আজিলৈ জয় হিন্দ, জয় ভাৰত।